দোকানখন দিয়ে চলি আছে দোকানখন দিয়ে চলো বাবা অ কেতবা লুজুরে লুজুলি আর কি করবে আর উপায় নাই না নমস্কাৰ প্ৰিয় দৰ্শক মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আমি সকলোৱে মঠ মন্দিৰলৈ যাওঁ আৰু মঠ মন্দিৰৰ সমীপত যি ধূপ চাকি ফুল আদি নৈবেদ্য বিক্ৰী কৰা লোকসকলৰ পৰা আমি এখন থালি লওঁ আৰু তাৰপিছত মন্দিৰৰ ভিতৰলৈ আপোনাক প্ৰৱেশ কৰি আমি সেৱা লওঁ আৰু সকলো মঠ মন্দিৰৰ সমীপতে আপোনালোকে দেখিবলৈ পোৱা এনেদৰে তেওঁলোকে বিক্ৰী কৰা পৰিলক্ষিত হয় বিশেষকৈ মহিলাসকলে এই কাম কৰা দেখিবলৈ পোৱা যায় আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ গণেশগুৰিৰ গণেশ মন্দিৰৰ সন্মুখত আৰু গণেশ মন্দিৰৰ সন্মুখতো আপোনালোকে বহুসংখ্যক মহিলাক এইদৰে দেখিবলৈ পাব তেওঁলোকে ফুল চাকি ধূপ এনেদৰে নৈবেদ্য বিক্ৰী কৰা দেখিবলৈ পাব কিন্তু আমি কেতিয়াবা ভাবি চাইছোঁনে তেওঁলোকৰ জীৱনটো কেনেকুৱা তেওঁলোকে প্ৰতিদিনে ইনকামনো কিমান কৰে তেওঁলোকৰ জীৱনটো কেনেকুৱা আমি কেতিয়াবা ভাবি চাইছোঁনে হয়তো আমি কেতিয়াও ভাবি চোৱা নাই এই সন্দৰ্ভত আজি তেওঁলোকৰ পৰা তেওঁলোকৰ সৈতে মই কথা পাতি আপোনালোকক জনোৱাৰ চেষ্টা কৰিম আৰু তেখেতলোকৰ সৈতে মই কথা পাতিছোঁ কিছুসংখ্যক বহুত গ্ৰাহকে ভাল ব্যৱহাৰ কৰে কিন্তু কিছুসংখ্যক এনেকুৱা গ্ৰাহকো আছে তেওঁলোকক খুব বেয়া ব্যৱহাৰ কৰে বুলি তেওঁলোকে উল্লেখ কৰিছে তেখেতলোকৰ সৈতে মই কিছু কথা পাতিম তেওঁলোকৰ জীৱনৰ বিষয়ে আজিৰ দিনটোত আপোনালোকক জনোৱাৰ চেষ্টা কৰিম কিমান বছৰ হ'ল আপোনাৰ মোৰতো বহুত বছৰ কিহৰ পৰা বিশ বছৰৰ পৰা গণেশ মন্দিৰৰ সন্মুখতে আছে কেনেকুৱা ইনকম কেনেকুৱা হয় আপোনাৰ ঘৰত কোন কেনেকৈ আছে থালিৰ দাম কেনেকুৱা থালিটো 100 টকাটো লাডু আহি 150 টকাও বিক্ৰী কৰিছে আৰু নাপালে 100 টকা প্ৰতিদিনে এনেই কিমান ইনকাম হয় আপোনালোকৰ ঘৰত কোন কেনেকৈ আছে আপোনালোকৰ আপুনি চলাই আছে দোকানখন দি আপোনাৰ ঘৰ ইয়াতে কেনেকুৱা লাগে আপোনাৰ গ্ৰাহকৰ কেনেকুৱা সঁহাৰি পায় কিছুমানে ভাল কয় কিছুমানে বেয়া কয় আৰু সেনেকুৱাই পৰিৱেশ কিছুমান মানুহ আৰু দালাল কতো আহিছে ভাল বস্তু দাম লোৱা আৰু কিমান বছৰ হ'ল আপোনাৰ ইয়াতে দোকান যাম 20 বছৰমান হ'ল কেনেকুৱা ইনকাম কেনেকুৱা হয় আপোনালোকৰ ঘৰত কোন কেনেকৈ আছে ঘৰত কোন কোন আছে মোৰ এজনী ল'ৰা নাতিনী আছে আৰু আমাৰ মানুহজন আৰু মই তিনিজনে থাকোঁ এই দোকানখন দিয়ে চলি আছে বাবা কেতিয়াবা নুজুৰে নুজুৰিলে আৰু কি কৰবি আৰু উপায় নাই না কাম কৰা মানুহ নাই ফুৰা আৰু হাতুখন ভাঙা কাম কৰিব নোৱাৰে আপোনাৰ কিমান বছৰ হ'ল ইয়াতে হ'ল এতিয়া দোকান দিবা 25 বছৰ 25 বছৰমান হ'ল এনেই ইনকাম কেনেকুৱা হয় ইনকাম আমাৰ মাজৰ দোকান আৰু কি কিমান হ'ব আৰু হয় কেতিয়াবা 500 মান হয় 300 মান হয় কোনো গেৰাণ্টি নাই সেনেকুৱা ঘৰত কোন কেনেকৈ আছে ইমান দাম নাই সেনেকুৱা কৰে আৰু আমি এইগিলাক ৰাতিপুৱাই গৈ ফুলগিলা যে হাজৰ পৰা দিব আহে বেপাৰীবিলাকে সেইগিলাকো বুজি নাপায় ভাবে আৰু ক'ৰবাৰ পৰা চুৰ কৰি আনা বুলি ভাবে আমি আৰু ক'ত যাম আমি ঘৰৰ পৰা ক'ৰবাত টাইম নহয় আহোঁতে 8টা 9টা বাজে
চেষ্টা কৰিলোঁ মই অংকুৰে এতিয়া আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ ধন্যবাদ।